প্রিয় দর্শক, এই ভিডিওটিত মই আপনাদের লয় আনিছো এটি নিয়োগের বতর। আর এই নিয়োগের বতরটি হয়েছে পি এম শ্রী কেন্দ্রীয় বিদ্যালয় হাফলং, গুয়াহাটির রিজনের হাফলংর কেন্দ্রীয় বিদ্যালয়ত কিছু পদর নোটিফিকেশন জারি করেছে, ডাইরেক্ট ইন্টারভিউ হব। ওকে, আমি আরম্ভণি পা চাই যাও। বয়স 18-65 বছৰৰ ভিতৰত হ'ব লাগিব। ৰিমিউনারেশন বা মানে পয়সা কিমান পাব সেইটো কে ভি এছ সংগঠনের নিয়মৰ মতে হ'ব। তাৰপিছত ডাইরেক্ট ইন্টারভিউটো হ'ব, তাতে আপোনালোক সিলেক্ট কৰিব। হিন্দী আৰু ইংৰাজীত পঢ়োৱা ক্ষমতা থাকিব লাগিব, কম্পিউটাৰ নলেজটো থাকিব লাগিব। তাৰ বাহিৰে 24 ফেব্ৰুৱাৰী তাৰিখে ৰাতিপুৱা 8:30-10:30 হ'ব আৰম্ভ। তাৰপিছত তাৰ বাহিৰে অন্যান্য কথা, ছেল্ফ এটেষ্টেড কপি নিব লাগিব সকলোৰে। যদি চেলাৰীৰ কথা কওঁ, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ 32,500 টকা হ'ব, টি জি টিৰ 31,250 টকা, পি আৰ টিৰ 26,250 টকা, কম্পিউটাৰ ইনষ্ট্ৰাক্টৰে 6 to 10 লৈকে পঢ়াব লাগিব, 31,250 টকা পাৰ মান্থ পাব। কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ 3 to 5 ক্লাছ পঢ়াব লাগিব, 26,250 পাৰ মান্থ হ'ব। গেম কোচ ফৰ প্ৰাইমেৰী ক্লাছ 26,250 পাৰ মান্থ হ'ব। গেমছ কোচ ফৰ ছেকেণ্ডেৰী ছিনিয়ৰ হাই ছেকেণ্ডেৰী 26,250 টকা হ'ব। স্পেচিয়েল এডুকেটৰ ছেম হয়, কাউঞ্চেলাৰে 25,000 পাব, নাৰ্ছে 750 টকা পাৰ ৱৰ্কিং ডে পাব, য়োগা ইনষ্ট্ৰাক্টৰে 26,250 টকা পাৰ মান্থ পাব। ঠিক আছে, ইয়াৰ বাহিৰে কি কি পোষ্ট খালী আছে? পি জি টিৰ ইংলিছৰ খালী, হিন্দীৰ খালী, ফিজিক্সৰ খালী, কেমেষ্ট্ৰিৰ খালী, মেথছৰ খালী, বায়'লজিৰ খালী, আৰু এই গোটেইকেইটাত আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী প্লাছ 50% থাকিব লাগিব, প্লাছ বি এড লাগিব, আৰু হিন্দী আৰু ইংৰাজীত পঢ়াব পাৰিব লাগিব, কম্পিউটাৰ জ্ঞান থাকিব লাগিব। তাৰপিছত আহিল পোষ্ট গ্ৰেজুৱেট টিচাৰ কম্পিউটাৰ ছায়েন্স, ইয়াতো একেই কম্পিউটাৰ ছায়েন্সত পঢ়া হ'ব লাগিব। তাৰপিছত গ্ৰেজুৱেট টিচাৰ, গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰতো একেই হয়, সংস্কৃতৰ, ইংলিছৰ, মেথছৰ পোষ্ট খালী আছে, সেইমতে আপোনালোকৰ কোৱালিফিকেশ্যন থাকিব লাগিব, ডিগ্ৰীত পঢ়া হ'ব লাগিব, প্লাছ মানে বি এড কৰা হ'ব লাগিব। তাৰপিছত পি আৰ টি প্ৰাইমেৰী টিচাৰ কাৰণে হাই ছেকেণ্ডেৰী প্লাছ ডি এল এড বা বি এল এড থাকিব লাগিব, আৰু চি টেট পাছ কৰা হ'ব লাগে। বাল বালিকা টিচাৰ কাৰণে ডি ই চি এড পঢ়া হ'ব লাগিব, 50% থাকিবই লাগিব, আৰু ক্লাছ 12 পাছ হ'ব লাগিব। পি আৰ টিৰ কাৰণে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল চাৰ্টিফিকেট মানে হাই ছেকেণ্ডেৰী পাছ উইথ 50% থাকিব লাগিব, আৰু বেচেলৰ ডিগ্ৰীত মিউজিক পঢ়া হ'ব লাগিব। কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ কাৰণে কম্পিউটাৰ পঢ়া হ'ব লাগিব, স্পেচিয়েল এডুকেশ্যনৰ কাৰণে 12 পাছ কৰি ডি এড স্পেচিয়েল এডুকেশ্যন পঢ়া হ'ব লাগিব। তাৰ বাহিৰে অন্যান্য কথা, গেম কোচৰ কাৰণে ফিজিকেল এডুকেশ্যন পঢ়া, য়োগা ইনষ্ট্ৰাক্টৰ কাৰণে গ্ৰেজুৱেশ্যনত য়োগা পঢ়া, কাউঞ্চেলৰ কাৰণে বি এ বা বি এছ চি চাইক'লজি কৰা, নাৰ্ছৰ কাৰণে 3 বছৰীয়া জেনেৰেল নাৰ্ছিং কোৰ্ছ কৰা, ইমানে কথা। আৰু তেওঁলোকৰ এই কেন্দ্ৰীয় বিদ্যালয় সংগঠনৰ যদি আপোনালোকে ৱেবছাইটত যায়, তাত অনলাইন এপ্লিকেশ্যনত ডাউনলোড কৰিব পাৰিব, এনেকুৱা হয়, সেইটো ডাউনলোড কৰি ডাইৰেক্ট তালৈ যাব পাৰিব। কেন্দ্ৰীয় বিদ্যালয় হাফলঙত ৰাতিপুৱা 8:00-10:00 পৰা ইণ্টাৰভিউ আৰম্ভ হ'ব, সকলো তথ্য নিজে হাতত লৈ যাব। থেংক ইউ ছ' মাছ।